মিতলৈ মই প্ৰাঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জ্ঞাপন কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া, এই প্ৰতিবেদন আমাৰ ভালদৰে চাওক, কিয়নো যিমানে সীমা সমস্যাক লৈ আলোচনা নহওক কিয়, লাগিলে গৃহমন্ত্ৰীৰ লগতে আলোচনা নহওক কিয়, ৰাজ্যৰ সীমাত এতিয়াও চুবুৰীয়া ৰাজ্যৰ আগ্ৰাসন চলি আছে। হওক, সেইদিনা যদি খেলেমত দুৰ্বৃত্তই পষ্টাৰিং কৰিছিল, আৰু আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যে মৰিয়নিত বন্দুক লৈ দুৰ্বৃত্তই অসমৰ ভূমিত আহি ভাবুকি দিয়া পৰিলক্ষিত হৈছে। আমি ফুল প্লেটত জনাইছোঁ সেই বিস্তৃত খবৰ। অসমৰ ভূমি নেৰিলে গুলিয়াই মৰাৰ ভাবুকি দিছে অস্ত্ৰধাৰী নগাই। অসমৰ ভূমিতে অস্ত্ৰধাৰী নগাই পুনৰ দিলে ভাবুকি। মৰিয়নিৰ সীমান্তত হাতত বন্দুক লৈ আহিল নগা। শেহতীয়াকৈ হেলেমত দেখিবলৈ পোৱা গৈছিল নগা দুৰ্বৃত্তই পষ্টাৰিং কৰিছিল, আৰু এইবাৰ ক্ষুদ্ৰ চাহ খেতিয়কক প্ৰাণে মৰাৰ ভাবুকি দিলে মৰিয়নিত নগা দুৰ্বৃত্তই। অসমৰ ভূমি এৰি যাবলৈ ভাবুকি দিলে নগা দুৰ্বৃত্তই। মগ্ৰৈ গাঁৱৰ ভূমি শীঘ্ৰে এৰি দিবলৈ দাবী নগা দুৰ্বৃত্তৰ। বন্দুক লৈ আহিছিল অসমৰ ভূমিত, অসমৰ খেতিয়কক ভাবুকি দি থৈ গুচি যায়, আৰু ৰাজ্য চৰকাৰে কেৱল আলোচনাৰ নামত আলোচনা কৰি থাকে, সীমা সমস্যা সমাধানৰ নামত আলোচনাৰ নামত আলোচনা কৰি থাকে, আৰু চুবুৰীয়া ৰাজ্যৰ এনেধৰণৰ দিনক দিনে অগ্ৰাসন চলায়ে থাকে। ৰাজ্য চৰকাৰে আলোচনা কৰে আৰু চুবুৰীয়া ৰাজ্যই এনেধৰণৰ সন্ত্ৰাস চলায়। কেতিয়াবা মেঘালয়, কেতিয়াবা নাগালেণ্ড, আৰু এইবাৰ এনেধৰণৰ মৰিয়নি। মগ্ৰৈ গাঁৱৰ ভূমি শীঘ্ৰে এৰি দিবলৈ দাবী জনাইছে নগাই। বন্দুক লৈ অসমৰ ভূমিত নগাই পুনৰ চলালে দপদপনি। অসমৰ ভূমি নেৰিলে গুলিয়াই মৰাৰ ভাবুকি অস্ত্ৰধাৰী নগাৰ। মোৰ সেই বাৰীত মই মানে বাগানৰ পাত হেৰি কৰি আছিলোঁ, তেতিয়া তাতে লগ পাই মোক সুধিলে যে তোমাৰতো কি কৰিছে। মই বোলো এইটো বাঁহ কাটিছে, বম্বুটো কাটিছে, কাটি কেনে ইয়াত বোলো ঘৰটো বনাব লাগে। তাৰপৰা কৈছে যে ৰাজলাগা পুখুৰীটো কোনটো সুধিছে। মই বোলো ৰাজলাগা পুখুৰীটোতো এইটোতো আমাৰ আছে বোলো, আমাৰ ঘৰৰে আছে বোলো, আমি চেৱাৰ আছে বোলো, 45-46 জন মানুহ আছে বোলো। আৰু বোলো তেওঁলোকৰ তেতিয়া কৈছে যে এইটোতো আমাৰ গোটেই মাটিটো, এইটো গোটেই পাহাৰটো মাটি আমাৰ, এই বাগানটো ভি আমাৰ বোলে, এইটো ৱাঠি লগা বোলে মাটি আছে, এনেকৈ বুলি কৈছিলে। কেইজন আহিছিলে নগা? তেওঁলোকে আহিছিলে 3 জন, বন্দুক লৈ আহিছে তেওঁলোকে, পইণ্টটো বন্দুক লৈ আহিছে। কি গাঁও এইটো, কি হয় এইটো অঞ্চল নাম কি? এইটো মগ্ৰৈ অঞ্চল, মগ্ৰৈ গাঁও। এইবিলাক মাটি অসমৰ মাটি? এইটো অসমৰ মাটি, মানে আমাৰ মানে ম্যাদী পট্টা মাটি গোটেইবোৰ। তেওঁলোকে মানে হেৰি কৰিছে আৰু আমাৰ বুলি মানে দাবী কৰিছে তেওঁলোকে। পুৰা নগাই দাবী কৰিছে, নগাই দাবী কৰিছে।